নমস্কাৰ বন্ধুসকল Dada420 Moto ব্লগ ইউটিউব চেনেল পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছো নতুন বছৰে আপোনাৰ জীৱনত নতুন হক কঢ়িয়াই আনক আপোনাৰ জীৱনত কঢ়িয়াই আনক আশাৰ বতৰা আপোনাৰ লগতে আপোনাৰ পৰিয়াললৈ নতুন বছৰৰ শুভেচ্ছা আৰু অভিনন্দন জনালো সিজনত মানে যিবোৰ হৈ গল মানে কোনোবা বন্ধু সকলৰ লগত মই যদি কাজিয়াও কৰিছো বা কাবাক যদি বেয়াও পাইছো বা কাবাক খং কৰিছো বা কোনোবাক মই হিংসা কৰিছো সেইবোৰ মানে গোটেই কথাখিনি আপোনালোকে পাহৰি গৈ কিনে যাতে আৰু আগন্তুক মানে নতুন বছৰক মানে 2026 বৰ্ষক যদি আপোনালোকে ভালকে আকোৱালি ল'ব পাৰে বা সকলো লগতে মিলি জুলি থাকিব পাৰে বা এই গোটেই পৃথিৱীৰ সকলো মানুহ লগতে মানে মিলি থাকিব পাৰে তাকে কামনা কৰিলো আৰু কোনোবাক যদি আপোনালোকে বা অন্তৰে অন্তৰে বেয়া পাই আছে বা কোনোবা লগত হাই কাজিয়া কৰিছে বা কাৰোবাৰ লগত মাৰাপিট কৰিছে কোনোবা বন্ধুৰ লগত কোনোবা বান্ধৱীৰ লগত আপোনালোকে মানে নামাতা আছে তো সেইবোৰ গোটেইখিনি এই 2025 বৰ্ষতে আপোনালোকে বাদ দি কেনে আহিব লগা 2026 বৰ্ষত আপোনালোকে সকলো লগতে মিলি জুলি থাকিবলৈ অনুৰোধ জনালো এই ভিডিঅ'ৰ দ্বাৰা মই আপোনালোকক এটা কথাই ক'ব বিচাৰো যে ময়ো যদি কোনোবা বন্ধুৰ লগত বা কোনোবা বান্ধৱীৰ লগত বা ঘৰৰ কোনোবা দাদাৰ লগত বা ভাইটিৰ লগত বা ভণ্টিৰ লগত বা খুৰাৰ লগত বা খুৰীৰ লগত কাৰোবাৰ লগত যদি মই কেতিয়াবা যদি ৰাস্তাত লগ পাওঁতে বা ক'ৰবা কামৰ জাগাত বা ক'ৰবাত ঘৰতো হ'ব পাৰে বা ৰাস্তাতো হ'ব পাৰে কাৰোবাৰ লগত যদি মই বেয়া ব্যৱহাৰ কৰিছোঁ বা কাৰোবাক যদি গালিও পাইছোঁ বা কাৰোবাক খং কৰিছোঁ সেই গোটেইখিনি পাহৰি যায় কিনে কি কয় মোৰ ভুল হ'বও পাৰে সেই ভুলখিনি মানে মোক ক্ষমা কৰিব বুলি আশা কৰিলোঁ আৰু এই মানে আহিব লগা 2026 বৰ্ষক একেবাৰে ধুনীয়াকৈ আগুৱালি ল'বলৈ মই সকলোকে অনুৰোধ জনালোঁ আৰু ময়ো এই 2026 বৰ্ষত মানে ধুনীয়াকৈ আগুৱালি ল'ম আৰু বেছি সময় নাই আৰু 2026 মানে পৰিবই আৰু কিছু ঘণ্টাৰ পিছতে আৰু এটা মানে নতুন বছৰ আহিবই আৰু তো এতিয়া বৰ্তমান এতিয়া বৰ্তমান ধুনীয়াকৈ ঘৰতে মানে বহি আছোঁ আৰু বহি কিনে ধুনীয়াকৈ ভিডিঅ' বনাই আছোঁ চ' মোৰ মনৰ ফিলখিনি শ্বেয়াৰ কৰিম বুলি ভাবিছিলোঁ আৰু শ্বেয়াৰ কৰিলোঁ আৰু এইখিনি কথা কওঁতে যদি কিবা ভুল হৈছে বা কিবা হ'বও পাৰে তাতে আপোনালোকে মোক ক্ষমা কৰি দিব বুলি আশা কৰিলোঁ মানে যদিহে আপুনি এই ভিডিঅ'টো আপোনালোকে ইউটিউবত চাই আছে তেনেহ'লে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো বেছিকৈ লাগাতকৈ বেছিকৈ শ্বেয়াৰ কৰি দিব আৰু আপোনালোকক মই আগৰ পৰাই কৈ আহিছোঁ আৰু এতিয়াও ক'ম মানে একেবাৰে কমেণ্টটো ঠাই কৰিবলৈ নাপাহৰিব দেই চ' গাইজ আৰু কি ক'ম আৰু মানে যিখিনি ক'ব লগা আছিল আপোনালোকৰ কথাখিনি ক'লোৱে বৰ্তমান আপোনালোকে আহিব লগা 2026 বৰ্ষত কি কৰিম বুলি ভাবিছে বা ক'ত ফুৰিব যাম বুলি ভাবিছে এইখিনি কথা আপোনালোকে কমেণ্টত ধুনীয়াকৈ মানে জনাই দিলে অকণমান মই ভাল পাম তো বন্ধুসকল এতিয়া বৰ্তমান আমাৰ মানে একেবাৰে কি ক'ম আৰু এতিয়া আমাৰ আজি মানে ইমান এটা ডাঙৰ আইটেম নাই তাৰমানে অকণমান গাহৰি মাংস আনিছিলোঁ আৰু অকণমান মাছ আনিছিলোঁ সেইখিনি ধুনীয়াকৈ বনাই কেনে আৰু এতিয়া বৰ্তমান ৰেডি হৈ আছে এতিয়া মানে বৰ্তমান ধুনীয়াকৈ খাব লাগে আৰু ধুনীয়াকৈ এনজয় কৰিব লাগে আৰু কাইলৈ ৰাতিপুৱা একেবাৰে হেপী নিউ ইয়াৰ 2026 ধুনীয়াকৈ ঘূৰিব যাব লাগে তো বন্ধুসকল এইখিনিয়ে আছিল মই আপোনালোকক মানে মোৰ মনৰ কথাখিনি ক'ম বুলি ভাবি আছিলোঁ আজি আৰু ক'ব পাই কিনে বৰ সুখী হ'লোঁ তো কিবা যদি ভুল হয় তেনেহ'লে ক্ষমা কৰি দিব ভিডিঅ'টো একেবাৰে শ্বেয়াৰ কৰি দিব লাইক কৰি দিব আৰু যদি বেয়া নাপায় ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানতে সামৰিছোঁ বাই বাই জয় আই অসম